হুলুং কবি সুনীল চেতিয়া হৰ বৰহী হুলুং মই অপজ্ঞ পুৰাণৰ পাতে পাতে অতীত বৰ্তমান ভৱিষ্যত মোৰ হীৰা উপহিয়াৰে বিয়পি বিয়পি অসম অৰুণাচলৰ জাতীয় গছ মুক্তি খাগৰে মিহি নিমজ ওখ পুলুঙা বিচিত্ৰভাৱে প্ৰকৃতিৰ সৃষ্টিত মোৰ ছাল বাগলি ঔষধি কুশল মানৱে মোৰ দেহৰ পৰা তেল মমবাতি বাৰ্নিছ ৰং তৈয়াৰ কৰে প্লাইউডত নিৰ্মাণৰ বাবে মোৰ চাহিদা বেছি তাই আহোম তাই খামতি মৰাণ আদি মিচিৰ জাতিৰ বাবে মই পবিত্ৰ গছ জোনৰ পোহৰত মোৰ কুঁহিপাতে প্ৰাণ পায় গগন স্পৰ্শী হিমগিৰিমালাৰ মোৰ কলিজাৰ আমঠু অসমৰ পৰা হেৰাই যাম এদিন দিহিং পাতকাই ঘন জংঘলৰ মাজে মাজে থিয় হৈ আছো হাৰি হাৰি কৈ হিম শীতল সেউজীয়াত মোৰ ডালে ডালে ভাগৰুৱা হলৌ বান্দ ধনেশ পক্ষী নানান পক্ষী কুলে জিৰণি লয় মোৰ প্ৰকাণ্ডৰ পাতত ঢাল ঠেঙুলিত চৰায়ে বাঁহ সাজে ঋতুৱে ঋতুৱে মোৰ কৰ্ম বিকাশ মোৰ ফুলৰ সুগন্ধিত মৌমাখি মৌপিয়া পতংগ হাজোন কাচোন সপোন হিংসুক প্ৰাণী মোৰ ছাত চিন্তিত মেঘ বৰষুণ মোৰ শোভা মোৰ গুটিত দুখনি পাহিৰে আৱৰি আছে মই পাখি মেলি বতাহে বতাহে ঘূৰি ঘূৰি নাচি নাচি উৰি উৰি বংশ বিস্তাৰ কৰি সেইবাবে মানৱে ৰ লাগি চাই আপোন পাহৰা হয় মই ধৰি ৰাখিছো বৰষাৰণ্য কেন্দেলি কৈ মোক মানৱে কাটি খাস্তাং কৰিছে মোৰ কাঠ চোৱাংকৈ বিক্ৰী কৰে মোৰ শুকান শুকান ডালবোৰ খৰি কৰি ৰান্ধনিশাল শুৱনি কৰিছে মানৱে মোক জীয়াই থাকিব দিয়া ধৰণীৰ বুকুত বৰ অসমী আই বুকুত